গুড মৰ্ণিং এভৰিওৱান। আৰু আজি হৈছে 31 ডিচেম্বৰ 2021ৰ শেষ। আৰু আমি ভাবিলোঁ আজিৰ দিনটো ইমান বছৰ সদায় ঘৰতে খাই থাকোঁ, আজি অলপ বাহিৰত যাওঁ। আৰু আজি আমি গৈ আছোঁ পাছিঘাট। পাছিঘাট পাছিঘাটত থকাকৈ গৈ আছোঁ একচুৱেলি, কাইলৈ ঘূৰি আহিম। আৰু আগবেলা তিনিদিন থাকিব। চাওঁ পাছিঘাট শ্ৰীকি ডামবুক এইটো চাইডে যাম আৰু কি কি আছে চাম, আৰু আপোনালোককো দেখাই থাকিম। তেনেহ'লে আপোনালোকক লগ পাই আছোঁ। আমি এতিয়া অৰুণাচল সোমালোঁ, জোনাই ক্ৰছ কৰিয়ে অৰুণাচল পাই গ'লোঁ। আৰু এইখন এখন ফৰেষ্ট, বহুত ডাঙৰ। আৰু এইখন ফৰেষ্ট একদম কলকাতা টাচ হৈ আছে, একদম ডিব্ৰু চৈখোৱালৈকে টাচ হৈ আছে, ইমানেই ডাঙৰ ফৰেষ্ট হয়। আৰু অৰুণাচল সোমোৱাৰ পিছতে পৰিৱেশটো বেলেগ বেলেগ হৈ যায়, যদিও আমি নিজে ভাগ কৰি লোৱা, কিন্তু পৰিৱেশটো কিন্তু সঁচাকৈ বেলেগ হৈ যায় অৰুণাচল সোমালে। অঁ ঠিক আছে, তেনেহ'লে আমি দেখাই আছোঁ ব্লগটো আগত কি হয়। পানী খাবা? আমাৰ আগে এতিয়া পানী খাব। অঁ বহুত হেমেকা নিচিনা বস্তুটো। এটা নতুন চিপছ লৈছিলোঁ হালদি ৰামৰ, হেৰি হালদি ৰামৰ চব বস্তুবোৰ ভাল, কিন্তু চিপছটো ভাল বনোৱা নাই, মানে কয় হেমেকা নিচিনা। এইফালে জোনাই চাইডে ইমান অপশ্যন নাই, মানে চব দোকানতে চব ব্ৰেণ্ডৰ নাই যে, সেইকাৰণে পাই লৈ আহিলোঁ। আৰু তুমিও আমি দুটা আমি গাড়ীত আহিলে, মই এনেই চিপছ একদম নাখাওঁ, একদম বেয়া পাওঁ। গাড়ীত আহিলে মানে কি হৈ যায় জানো, মানে কিবা এটা খাই থাকিবলৈ মন যায়, সদায় চিপছ খাওঁ। গাড়ীত আহিলে মই চিপছ খামেই আৰু এপেকেট হ'লেও। আজি মই চিপছ অলপ সৰহকৈ লৈ আহিছিলোঁ, কিন্তু বেলেগ লিষ্টটো ল'ব লাগিব ন। চিপছত কিন্তু আংকেল চিপছত কোনো মানে টাকা দিব নোৱাৰে, আৰু ছেকেণ্ড লিষ্ট, আৰু বাকীবিলাক ট্ৰাই কৰিব নোৱাৰে। মই হালদিৰামৰ বুজে চুজে ভাল, ক্ৰিস্পি ভাল বুলি লৈছোঁ, এইটো অকণমান কিবা মেগা নিচিনা লাগিছে। তাৰপিছত এতিয়া আমি গৈ পেলাই লগ পাই আছোঁ, বেছি দূৰ নাই, ইয়াৰ পৰা আৰু 20 কিলোমিটাৰমান আছে। আৰু এটা ব্লগতে শেষ কৰিব নোৱাৰিম, দুটামান বনাব লাগিব ব্লগ, আপোনালোকে চাব কিন্তু দেই। এয়া আমি পাছিঘাট পাই গ'লোঁ, ৱেলকাম টু পাছিঘাট অৰুণাচল প্ৰদেশ পুলিচ। তাতে আমি পাঁচখন বনালোঁ, কিন্তু চাইনে নাচায় জানো, পাঁচখন বনাই আনিছিলে কিন্তু নুখুলিলে দেখোন। পৰহিয়ে বনাই দিলে পাঁচখন, আৰু পাঁচখন আছে যদি চিন্তা নাই, য'তে ত'তে ঘূৰি ফুৰিব পাৰিম ইয়াৰ ভিতৰত। এইখন হৈছে পাছিঘাট টাউন, আমি টাউন পালো। পাছিঘাট টাউনখন কিন্তু বহুত ডাঙৰ দেই, মানে ইয়াতে চব পাই খোৱা বোৱা একো দিগদাৰ নাই। মইতো বনাই লৈ আহিছোঁ কাৰণ সময়টো অলপ বাচিব, সেইকাৰণে লৈ আহিছোঁ, কিন্তু আপোনালোকে আহিলে একো দিগদাৰ নাই। আপোনালোকে থাকিবও ধুনীয়া ধুনীয়া হোটেল আছে, ইয়াতে ডাঙৰ ডাঙৰ হোটেল আছে, খোৱাৰো প্ৰব্লেম নাই, এভৰিথিং ইউ উইল গেট, চ' একো প্ৰব্লেম নাই। ৰাতিও মাৰ্কেটখন খোলা থাকে, ডাঙৰেই টাউন মোটামুটি। আৰু এইফালে ভিউটো ইমানেই ধুনীয়া, যিমানেই আগবাঢ়ি আহি আছোঁ সিমানেই ধুনীয়া লাগি লাগি গৈ আছে ন। এইটো নামি থাকিম ন, সেইটো থাকিম নেকি। এইবিলাক চব টেণ্ট, টেণ্টবিলাকত গৰমত থাকিবলৈ মজা। এইবিলাকত কোনোবা নহয় কোনোবা মানুহ থাকে আৰু। আমি টেণ্ট লোৱা নাই যিহেতু হেৰি হয় যে, ঠাণ্ডা দিন যে, সেইকাৰণে টেণ্ট লোৱা নাই আৰু। গৰমত থাকিবলৈ ভাল। কাইলৈ চব দেখাম, মামা কাম পিছত দেখাম, মামা আমি লাঞ্চ কৰাই নাই, চ' লাঞ্চটো কৰি লওঁ। আৰু মই ঘৰৰ পৰা বনাই আনিছিলোঁ, এইটোকে খাই লওঁ, খাই পেলাই কিছুমান ভিউ পইণ্ট চিউপইণ্ট এইবিলাক চাই ল'ম, কাৰণ এদিনতে চব কমপ্লিট নহ'ব। আহি পেলাই পৰিৱেশটো বিৰাট ভাল লাগিছে। আৰু পাছিঘাটখনত খোৱা হয় দ্য উইন চিটি, এনি টাইম বতাহ বৈ থাকে আৰু একদমেই মানুহ দুনো নাই, ইমানেই ভাল লাগিছে। চ' লাহে লাহে ৰিজৰ্টখন আপোনাক দেখাম, মইতো ভিডিঅ' কলত লাগিয়ে গ'লোঁ। আৰু আমাৰ ট'টেল ধেমাজিৰ পৰা ওলোৱাৰ পৰা ইয়াত পোৱালৈকে 2.5 ঘণ্টা লাগিলে, 2.5 ঘণ্টাত ধেমাজিৰ পৰা পাই গৈছোঁগৈ ইয়াত।
পাইছো। আমাৰ এটোৱে বুক কৰা আছে মোষ্ট প্ৰবেবলি, ঠাণ্ডাটো বেছি কাৰণে। আৰু সিহঁতে ক'ত গ'ল জানো, ৰাঘৰ পৰিৱেশটো কিন্তু বিৰাটেই ধুনীয়া লাগিছে দেই, বিৰাটেই ধুনীয়া। ৰাগ মজা। আমি ৰাতি ইয়াতে বহিব পাৰিম ন, খোলা কেনে খুলি কিছু তুমি সোমাই আছা ৰুমত, হা ভাল লাগিছে, ফুল আছে, ৱাও জাস্ট ৱাও। এইটো হৈছে আৰু তলত পুৰা কাঠ, ওপৰটো পুৰা কাঠ, চিলিং মজা। আৰু এইফালে হৈছে, এইফালে হৈছে ধুনীয়া ভিউ, মজা। এইটো ইমান ধুনীয়া ভিউ, মজা লাগিছে। ঐ ভিউটো ইমান ধুনীয়া ন ইয়াৰ পৰা, এইটো অহাৰ কাৰণে এটা লাভ হৈছে আমাৰ এই যে ইয়াত আজি ৰাতি বহুত ডাঙৰ পাৰ্টি আছে, ত' সেইকাৰণে পাৰ্টিটো এনজয় কৰিব পাৰিম 31 তাৰিখে, সেইকাৰণে আমি একচুৱেলি ল'লোঁ। বাকীকেইটা দিনত মানুহ নাথাকিব পাৰে, কিন্তু উইকেণ্ড হয় আৰু প্লাছ 31 তাৰিখ। আৰু ইয়াৰ পৰা ভিউটো কি মজা ন, ইয়াৰ পৰা ভিউটো কিন্তু বিৰাট ধুনীয়া, বোলে চাওক ইমান ধুনীয়া। অঁ সেইটো টেণ্টবিলাক চব দেখালোঁ মই, এবাৰ আকৌ এবাৰ দেখাম। টেণ্টবিলাকত কিন্তু গৰমত থাকিবলৈ মজা হ'ব ন, এবাৰ কেম্পিং কৰিম, টেণ্টত থাকিম নেক্সট টাইম আহিলে, হয় নাই? আৰু ৰাগে বুলি ইয়াত আহিবলৈ কৈছে, হেৰি কাইলৈ নাযাওঁ কিন্তু দেই, 3 দিন থাকিম। ত' এতিয়া পটাপট খাই পেলাই আমি একদম ওলাই যাওঁ ন, ওলাই যাওঁ আমি খাই পেলাই।